আলফা স্বাধীনৰ 19 কেডাৰৰ পৰিয়ালৰ সৈতে সেনা আৰক্ষীৰ বৈঠক তিনিচুকীয়াৰ 19টা পৰিয়ালৰ সৈতে বৈঠক সেনা আৰক্ষীৰ তিনিচুকীয়া আৰক্ষী প্ৰশাসনৰ উদ্যোগত এই গুৰুত্বপূৰ্ণ বৈঠক নিজ সন্তানক মূল হুটিলৈ ঘূৰি অহাৰ আহ্বান পৰিয়ালৰ এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ আমি জনাম আলফা স্বাধীনৰ 19 কেডাৰৰ পৰিয়ালৰ সৈতে সেনা আৰক্ষীয়ে বৈঠক এখনত মিলিত হয় আলফা স্বাধীনৰ 19 গৰাকী কেডাৰৰ পৰিয়ালৰ লোকৰ সৈতে সেনা আৰক্ষীৰ বৈঠক তিনিচুকীয়াত 19টা পৰিয়ালৰ সৈতে বৈঠকত বহিল সেনা আৰক্ষী তিনিচুকীয়া আৰক্ষী প্ৰশাসনৰ উদ্যোগত গুৰুত্বপূৰ্ণ এখন বৈঠক আৰু নিজৰ সন্তানক মূলহুটিলৈ ঘূৰি আহিবলৈ আহ্বান জনাইছে পৰিয়ালে ঘৰলৈ ঘূৰি আহি মাৰ বাবে বহুত তোমাৰ কাৰণে চিন্তা কৰি আছে মাৰ বেমাৰ বাবাৰ বেমাৰ সোনকালে য'তে আছা ঘৰলৈ ঘূৰি অহা প্ৰশাসনে আমাক তোমালোক বহুত সহায় কৰিছে মা দেউতাক মনত পেলাওঁ লাগে ভণ্টিক মনত পেলাওক যাতে আকৌ মোৰ বুকুলৈ ঘূৰি আহে মই এইখিনিকে ক'বলৈ বিচাৰিছোঁ মোৰ ল'ৰা 2020 চনৰ 10 জানুৱাৰী দিনা আলফা স্বাধীনৰ ঘৰৰ পৰা জেঠাইকৰ ঘৰলৈ যাওঁ বুলি গুচি গৈছে আৰু সেইদিন ধৰিব পৰা একো যোগাযোগ কৰিব পৰা নাই মাকে সদায় চিন্তা কৰি থাকে আমিও চিন্তা কৰি থাকোঁ ৰ'দ দিলে বৰষুণ দিলেও মায়ে কান্দে বা এটা ল'ৰা আছে বায়ু ল'ৰাটো ডাঙৰ মামা বিচাৰি থাকে গতিকে বাবা তুমি য'তে আছা যাতে আজি এই মিডিয়া যোগেদি মই তোমাক আহ্বান জনাইছোঁ মই অনুৰোধ জনাইছোঁ যাতে তুমি মোৰ হতলৈ ঘূৰি আহি পুনৰ যেন আগৰ নিচিনাকৈ ঘৰলৈ আহিব লাগে আৰু ঘৰত থাকি হাঁহি ফূৰ্তিয়ে ভাত খাওঁ বা মাৰ লগত সদায় ভাত খাওঁতে ধেমালি কৰি থকা হেৰি কৰি থকা এইবিলাক আকৌ যেন কৰিব পৰাকৈ তুমি আহি যোৱা পৰিয়ালৰ লোকৰ সেয়া আহ্বান আৰু উপাসনা বৰুৱা গোস্বামী আমাৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত ফোন যোগে আমাৰ সাংবাদিক উপাসনা নিশ্চয়কৈ এই বৈঠকখন বিভিন্ন দিশৰ পৰা কিছু তাৎপৰ্য থকা এখন বৈঠক সেনা আৰক্ষীৰ বৈঠক সেইসকল পৰিয়ালৰ সৈতে যিসকল পৰিয়ালৰ পৰা কোনোবাই ওলাই গৈ আলফা স্বাধীনত যোগদান কৰিছিল হয় গীতাশ্ৰী নিশ্চয়কৈ যিহেতু তিনিচুকীয়া আৰক্ষীৰ এটা ভাল পদক্ষেপ বুলি ক'ব লাগিব লগতে সেনাৰ যিহেতু চি আৰ পি এফ কেম্পত আজি ইতিমধ্যে সেনাৰ লগতে তিনিচুকীয়া আৰক্ষীৰ লগতে এই যি কেডাৰসমূহ আছে আলফালৈ গৈছে তেওঁলোকৰ পৰিয়ালৰ সৈতে সম্পূৰ্ণ এক বৈঠক আজি অনুষ্ঠিত কৰা হৈছে আৰু বৈঠকৰ মাজত এক বুজাবুজি তাত আমি দেখিবলৈ পাইছোঁ এফালে যদি দেখা গৈছে স্বাধীন অসমৰ বাবে যুৱকসকলে যিহেতু নিজৰ প্ৰাণ আহুতি দিবলৈ তেওঁলোকে ওলাই গৈছে আৰু আনফালে দেখা গৈছে পৰিয়ালৰ এক কান্ধোল যেন পৰিয়াল লোকসকল আচলতে ভাঙি পৰিছে আৰক্ষীৰ ওচৰত সেনাজনক এটা কথাই জনাইছে যে তেওঁলোকৰ পৰিয়াল সদস্যসকল যিহেতু আলফা তাত তেওঁলোকে নিজৰ কৰ্তব্য তেওঁলোকে পালন কৰি আছে বা স্বাধীনসমূহ সপোন চাইছে সেয়া নাচাই তেওঁলোকে যদি নিজৰ ঘৰখনলৈ নিজৰ মূল খুটিলৈ আচলতে ঘূৰি আহক তাৰ বাবে আৰক্ষীক বাৰ বাৰ তেওঁলোকে অনুৰোধ জনাইছে আচলতে তেওঁলোকৰ সন্তানটি কেনেকৈ আচলতে ঘৰলৈ লৈ আহিব কোনোবাই যদি সন্তানৰ কাৰণে কান্দিছে কোনোবাই নিজৰ স্বামীৰ কাৰণে কান্দিছে সেই ঠিক তেনেকুৱা এটা পৰিৱেশ আজি গীতাশ্ৰী দেখিবলৈ পোৱা গ'ল আৰু আৰক্ষীয়েও যথেষ্টখিনি সঁহাৰি জনাইছে সেনাৰ জোৱানসকলে যথেষ্টখিনি সহায় জনাইছে যিটো ওপৰ বিষয়াসকলো তাত আছিলে সকলোৱে এটা কথা কৈছে পৰিয়ালৰ আশ্বাস দিছে আচলতে লোকক যে যাতে তেওঁলোকক ঘৰলৈ ঘূৰি অনাৰ বাবে যি ব্যৱস্থা আচলতে লাগে সেয়া সমস্ত দিশটো চোৱা হ'ব বা আৰক্ষীয়ে তেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি ইতিমধ্যে আশ্বাস দিছে কিন্তু নিজৰ ঘৰখনলৈ যাতে ঘূৰি আহে তাৰ বাবে আবেদন জনোৱা দেখা পোৱা গ'ল সেই পৰিয়াল লোকসকলে কিয়নো গীতশ্ৰী বহুদিন পূৰ্বে আচলতে নিজৰ ঘৰখন ত্যাগ কৰি তেওঁলোকে আচলতে কেডাৰসকল ওলাই গৈছে বা তাত কৰ্তব্য ৰৈ আছে আৰু এটা কথা ক'ব লাগিব গীতশ্ৰী যিটো বহুতো কেডাৰ ইতিমধ্যে উভতিও আহিছে আৰক্ষীৰ তিনিচুকীয়া আৰক্ষীত বহুতো আমি যদি ছমাহৰ আমি যদি ৰেকৰ্ড চাওঁ তেনেহ'লে ছমাহত বহুতো কেডাৰ ইতিমধ্যে আলফা শিবিৰৰ পৰা উভতি আহিছে বা তেওঁলোকে চাৰেণ্ডাৰ কৰিছে আচলতে আৰক্ষীৰ ওচৰত বা তেনেদৰে বহুতো দিশ আমি দেখিবলৈ পাইছোঁ আচলতে ক'বলৈ গ'লে এই বৈঠকখন আচলতে সেনা আৰু আৰক্ষীৰ ফালৰ পৰা লোৱা এই উদ্যোগটো কিছু গুৰুত্ব বহন কৰিছে তাৎপৰ্যপূৰ্ণ আমি বিদায় লৈছোঁ আপোনাৰ পৰা উপাসনা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ আৰক্ষীয়ে বৃহৎ সফলতা লাভ কৰিছে সৈদপুৰত 10 কোটি টকাৰ ইয়াবা টেবলেট জব্দ কৰিছে 50,000 নিচাযুক্ত টেবলেটসহ দুজনক গ্ৰেপ্তাৰ কৰিছে ধৃত আলেনবি পথম্বি আৰু পাৰভেজ চুলতান মজুমদাৰ মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল নিচাযুক্ত টেবলেটখিনি এই ধৃত দুই সৰবৰাহকাৰীক এতিয়া জেৰা আৰম্ভ কৰিছে আৰক্ষীয়ে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল কংগ্ৰেছৰ অসম কংগ্ৰেছৰ যুৱৰাজ সদৃশ গৌৰৱ গগৈ লৈ 2024ত
খুব সম্ভৱত যি চিন্তা চৰ্চা চলাইছে কংগ্ৰেছ হাইকমানে সেয়া যদি হ'বলৈ গৈ আছে তেন্তে যোৰহাটেই হ'বগৈ গৌৰৱ গগৈৰ বাবে শেষটো লোকসভাৰ বাবে তেওঁ চলোৱা প্ৰচেষ্টা। এতিয়ালৈ ইমানেই, নমস্কাৰ। মাটিৰ দালালৰ ৰূপত এইবাৰ চৰকাৰী বিষয়া হয় দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত চলিল অভিযান আৰু এই অভিযানত পোহৰলৈ আহিছে যে কেনেদৰে দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ এগৰাকী চৰকাৰী বিষয়া এনেদৰে মাটি দালালীৰ সৈতে জড়িত হৈ আছে দীৰ্ঘদিন ধৰি। আৰু দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ সহকাৰী উপ পঞ্জীয়ক নিতুল চন্দ্ৰ দাস এই সমগ্ৰ ভূমি কেলেংকাৰীৰ সৈতে জড়িত হৈ আছে। আজিৰ দিনটোত নিতুল চন্দ্ৰ দাসৰ যিটো বাসগৃহ য'ত উজান বজাৰৰ বৰঠাকুৰ নাৰ্ছিং হোমৰ কাষতে আছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটো, এই বাসগৃহটোত দীৰ্ঘ সময় ধৰি ক্ৰাইম ব্ৰাঞ্চ আৰু লতাশিল আৰক্ষীয়ে অভিযান চলায়। এই অভিযানত বহু তথ্য ইতিমধ্যেই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আটকাধীন মাটিৰ দালালক লগত লৈ আৰু খুদ নিতুল চন্দ্ৰ দাসক লৈ আৰক্ষীয়ে চলাই এই অভিযান, আৰু এই অভিযানত বহুতো তথ্য পোহৰলৈ আহিছে যে কেনেদৰে এইটো বাসগৃহৰ পৰাই এখন মাটিৰ বজাৰ তেওঁ বহাই আহিছিল দীৰ্ঘদিন ধৰি, আৰু য'ত মাটি কিনা বেচা কৰিছিল একাংশ দালাল চক্ৰৰ সৈতে মিলি নিতুল চন্দ্ৰ দাসে। নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহটোত বহু চৰকাৰী নথি পত্ৰ লগতে কেইবাখনো ভলিউম বুক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, প্ৰিণ্টাৰ জব্দ কৰা হৈছে, দুটাকৈ মোবাইল ফোন জব্দ কৰা হৈছে, আৰু চৰকাৰী যি চিলমোহৰ যিসমূহ আচলতে কাৰ্যালয় ব্যৱহাৰ কৰিব লাগে সেইসমূহ তেওঁ ঘৰলৈ লৈ গৈছিল, আৰু ঘৰত এনেদৰে এখন মাটিৰ কলা বজাৰ তেওঁ পাতিছিল, আৰু য'ত এইসমূহ চৰকাৰী নথি পত্ৰ লগতে বহু সংখ্যক ফাইল ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, ভুৱা নথি পত্ৰও জব্দ কৰিছে আৰক্ষীয়ে। আৰু দীৰ্ঘদিন ধৰি অনৈতিকভাৱে এনেদৰে এইটো বাসগৃহৰ পৰাই মাটিৰ এখন কলা বজাৰ তেওঁ চলাই আহিছিল, য'ত ইতিমধ্যে বহু কেইগৰাকী দালালো ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনাৰ কথা আৰক্ষীয়ে ইতিমধ্যে ব্যক্ত কৰিছে। আৰু ইতিমধ্যেই যিহেতু এই অভিযান কালচোৱাত নিতুল চন্দ্ৰ দাসে বহুতো তথ্য ইতিমধ্যেই তেওঁ বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে, আৰু সেইসমূহৰ আঁত ধৰি এনেদৰে এতিয়া ক্ৰাইম ব্ৰাঞ্চে অভিযান চলাই আছে, আৰু ইতিমধ্যে 2.5 লাখ নগদ ধন নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা জব্দ কৰা হৈছে। আৰু ইতিমধ্যে যিহেতু জনাইছোঁ যে বহুকেইখন চাব ৰেজিষ্টাৰ ভলিউম বুক উদ্ধাৰ কৰা হৈছে নিতুল চন্দ্ৰ দাসৰ এই বাসগৃহৰ পৰা, আৰু কিমান দিন ধৰি আচলতে এনেদৰে এইখন কলা বজাৰ নিতুল চন্দ্ৰ দাসে একাংশ দালাল চক্ৰৰ সৈতে মিলি চলাই আহিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই, যদিও ইতিমধ্যে বহুকেইগৰাকী লোকে অভিযোগ আনিছে যে নিতুল চন্দ্ৰ দাসে কেনেদৰে বহু লোকক এনেদৰে ঠগি আহিছিল বা ধন আত্মসাত কৰি আহিছিল, আৰু এই বাসগৃহৰ পৰাই তেওঁ চৰকাৰী এগৰাকী বিষয়া বুলি যিহেতু তেওঁ পৰিচয় যিহেতু পৰিচিত সকলোৰে মাজত, গতিকে চৰকাৰী এগৰাকী বিষয়া হৈও ঘৰখনতেই তেওঁ এখন বজাৰ খুলি লৈছিল, য'ত যিসমূহ তেওঁ কাৰ্যালয় নথি পত্ৰ আছিল সেইসমূহ তেওঁ ঘৰলৈ লৈ আহিছিল, আৰু ঘৰৰ পৰাই এখন মাটিৰ কলা বজাৰ মিলিছিল, আৰু বহু লোক ইয়াত জড়িত হৈ থকাৰ সম্ভাৱনা আছে। দীৰ্ঘ সময় ধৰি নিতুল চন্দ্ৰ দাসক জেৰা অব্যাহত ৰখা হৈছে, আৰু তেওঁ বহুতো বিস্ফোৰক স্বীকাৰোক্তি ইতিমধ্যেই প্ৰদান কৰিছে যে কেনেদৰে এইখন বজাৰ তেওঁ মিলিছিল আৰু ইয়াত আৰু কোন কোন দালাল চক্ৰ জড়িত হৈ আছে। দিনটো বুধবাৰৰ, দুটা পৃথক ঘটনা। দিনৰ ভাগত বুধবাৰে এ পি এছ চি কেলেংকাৰী সফৰ কা সৰতাজ হু মই, শহৰ চে গাঁও তক সড়কো কা মহতাজ হু মই, আ ৰহা হু মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হু মই, কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং, ৱি আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। এটা পৰিয়ালৰ ওপৰত হঠাৎ ধনুকাৰেৰে আক্ৰমণ হ'ল, আক্ৰমণ আৰম্ভ হ'ল ত্ৰিপুৰাৰ খোৱাই জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো, আৰু তাৰ পিছৰ পৰিস্থিতি যথেষ্ট ভয়ানক। ধনুকাৰৰ আক্ৰমণত আহত হ'ল পৰিয়ালটোৰ কেইবাগৰাকীও লোক, ধনুকাৰে ভেদিলে পৰিয়ালটোৰ সদস্যৰ বুকু, অত্যাধিক সুৰাপানক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই আক্ৰমণৰ ঘটনা। ইপিনে ধনুকাৰৰ আক্ৰমণৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় স্থানীয় আৰক্ষীৰ লোক আৰু আহতসকলক উদ্ধাৰ কৰি ভৰ্তি কৰোৱাইছে হাস্পতালত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত।
ঘটনাটা কোন জায়গা হয়েছে? এটা দলাবিল বেতিলাক আহত হয়েছে কয়জন? তিনজন আহত হয়েছে, তিনজন। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আৰক্ষীৰ যথেষ্ট তৎপৰতা আৰু নিশাৰ ভাগলৈকে তিনিচুকীয়াত এটা গ্ৰেনেড ফুটিল, এটা গ্ৰেনেড বিস্ফোৰণৰ ঘটনা ঘটিল তিনিচুকীয়াৰ কাকোপথাৰত। কাকোপথাৰৰ ডিৰা কপাহতলী আৰ্মি কেম্পলৈ লক্ষ্য কৰি দুৰ্বৃত্তই গ্ৰেনেড নিক্ষেপ কৰিলে, য'ত আলফা স্বাধীনৰ শেহতীয়াকৈ সক্ৰিয়তাৰ তেনেকুৱা কোনো বিশেষ কথা বা চৰ্চাও চলি থকা নাই। তেনে পৰিপ্ৰেক্ষিতত হঠাৎ এটা গ্ৰেনেড বিস্ফোৰণ বুধবাৰে নিশাৰ ভাগত। ঘটনা দুয়োটা একেবাৰে পৃথক পৃথক, কিন্তু এই দুয়োটা ঘটনাৰ মাজত এটা যোগসূত্ৰ বিচাৰি উলিয়াইছে সন্দেহ আৰক্ষীৰ। আৰু জি পি সিং, আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে নিজেই এটা মন্তব্য কৰিছে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ পৰা। অৱশ্যে তেওঁ কাৰো নাম লোৱা নাই। তেওঁ কৈছে এ পি এছ চি কেলেংকাৰীৰ তদন্ত চলি থকাৰ সময়তে গোটেই প্ৰসংগটোৰ পৰা, তদন্তৰ পৰা আৰক্ষীৰ ধ্যান ভংগৰ লক্ষ্যৰে দুষ্ট চক্ৰই এটা বিস্ফোৰণ সংঘটিত কৰিছে। অৰ্থাৎ এই গোটেই তদন্ত প্ৰক্ৰিয়াৰ সৈতে গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰ এক প্ৰকাৰ যেন সংযোগ বিচাৰি পাইছে আৰক্ষীয়ে। তেওঁ মন্তব্য কৰিছে যে বিস্ফোৰণৰ আঁৰত এ পি এছ চি তদন্ত প্ৰক্ৰিয়াৰ পৰা এই গোটেই প্ৰক্ৰিয়াটো ব্যাহত কৰাৰ উদ্দেশ্য এটা আঁৰত লুকাই আছে বুলি ইংগিত জি পি সিঙে দিছে, ডি জি পিগৰাকীয়ে দিছে তেওঁৰ সেই পোষ্টৰ জৰিয়তে। অসমৰ উত্তৰণৰ পথত হেঙাৰ সৃষ্টিকাৰীসকলক চিহ্নিত কৰি শাস্তিৰ সন্মুখীন কৰোৱাৰ লগতে এ পি এছ চি কেলেংকাৰীৰ তদন্ত গভীৰতম মাত্ৰালৈ নিয়াৰ বাবে অসম আৰক্ষী অংগীকাৰবদ্ধ বুলি টুইটযোগে অৰ্থাৎ পোষ্ট কৰিছে তেওঁ পূৰ্বৰ টুইটাৰ বৰ্তমান এক্সত। এইধৰণে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই মন্তব্যখিনি কৰি কিন্তু এটা স্পষ্ট ইংগিত দাঙি যেন ধৰিছে। অৱশ্যে লক্ষণীয় বিষয়টো যে এই পৰ্যন্ত এতিয়ালৈকে কোনেও বা কোনো সংগঠনেও এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লোৱা নাই। যি গ্ৰেনেড নিক্ষেপৰ ঘটনা সংঘটিত হৈছিল সেয়া আৰ্মি কেম্পটোলৈ লক্ষ্য কৰি বাইকত অহা দুই দুৰ্বৃত্তই গ্ৰেনেডটো নিক্ষেপ কৰি থৈ গৈছিল। সৌভাগ্যক্ৰমে তাত কোনো হতাহত হোৱা নাই, কিন্তু এই দুয়োটা ঘটনাৰ মাজত যে আৰক্ষীয়ে এটা যোগসূত্ৰ পাইছে আৰু তদন্ত হয়তো সেই দিশেৰে লৈ যাবলৈ বিচাৰিছে, ডি জি পি গৰাকীৰ মন্তব্যত নিশ্চয়কৈ কিছু তাৎপৰ্য আছে। কিয়নো অসম চৰকাৰ আৰু অসম আৰক্ষী এ পি এছ চি কেলেংকাৰীৰ তদন্ত জোৰদাৰ কৰাৰ সময়তে জি পি সিঙে কোৱাৰ ধৰণে এই গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰে গোটেই ধ্যান আঁতৰাবলৈ যেন ক'ৰবাত চেষ্টা কৰা হৈছে। পৰৱৰ্তী সময়ছোৱাখিনিত লক্ষণীয় হ'ব এই বিষয়টো, যিহেতু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এইধৰণে মন্তব্য কৰিছে, এই বিষয়টো আৰক্ষীয়ে কি ধৰণে আগুৱাই লৈ যায়। যুদ্ধৰ খবৰলৈ এই মুহূৰ্তত মই বিজু কুমাৰ ডেকা উপস্থিত হৈছোঁ আপোনালোকৰ সন্মুখত। আৰু চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰত 2021 চনৰ শেষৰ ফালৰ পৰা গৃহযুদ্ধ সদৃশ পৰিৱেশৰ সূচনা হৈছে আৰু বিগত 15-20 দিনৰ পৰা তাত তয়াময়া ৰণ আৰম্ভ হৈছে। জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু স্থানীয়ভাৱে যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠনে 4-5 দশক ধৰি পেলাই বাৰ্মিজ শাসকৰ বিৰুদ্ধে যি যুদ্ধ চলাই আছে সেইসকল একত্ৰিত হৈছে। আৰু 2021ৰ 1 ফেব্ৰুৱাৰী তাৰিখে যেতিয়া বাৰ্মিজ আৰ্মীয়ে শাসনৰ বাকজৰি গণতান্ত্ৰিক শাসন ব্যৱস্থাত থকা চৰকাৰখনক উফৰাই নিজৰ হাতলৈকে লৈ গ'ল, তাৰ পাছত পৰিস্থিতি ভয়াৱহ হোৱা উপক্ৰম হয়।
ম্যানমাৰ সৰ্বসাধাৰণ ৰাইজে গণতান্ত্ৰিক শাসন ব্যৱস্থাটোক পুনৰ প্ৰৱৰ্তন কৰাৰ বাবে উঠি পৰি লাগে আৰু এই ক্ষেত্ৰত প্ৰথম অৱস্থাতে তেওঁলোকে গণতান্ত্ৰিকভাৱেই ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু গণতান্ত্ৰিকভাৱে তেওঁলোকৰ যি প্ৰতিবাদ গণতান্ত্ৰিক শাসন ব্যৱস্থা স্থাপন কৰাৰ ক্ষেত্ৰত তাক মষিমূৰ কৰাৰ বাবে সকলো ধৰণৰ কাৰ্যব্যৱস্থাই গ্ৰহণ কৰিল বিখ্যাত শাসক হিচাপে বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হু আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড গুৱাহাটীত ভূমি কেলেংকাৰী ভয়ংকৰ তথ্য সদৰি কৰিলে মহানগৰ আৰক্ষী আয়ুক্তই দালালৰ সহযোগত কেনেকৈ ভুৱা মাটিৰ মালিকৰ নামত মাটি কিনা বেচা কৰিছে এটা শক্তিশালী চক্ৰ এইখিনি কথা সদৰি কৰিছে আৰক্ষীয়ে আৰু এই মাটিৰ জালিয়াতি চক্ৰটোত জড়িত হৈ আছে চৰকাৰী বিষয়া কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি অধিবক্তালৈকে চকু বহল হৈছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ দুই দালালৰ সম্পত্তিৰ পাহাৰ দেখি চকু বহল হৈছে আৰক্ষী আয়ুক্তগৰাকীৰ আপোনালোকে ভাবি আচৰিত হ'ব যে নিতুল দাসৰ ইণ্টাৰগেশ্যনত আমি যি গম পালোঁ বা তেওঁৰ ঘৰৰ পৰা যিখিনি আমি কাগজ পত্ৰ চিজ কৰিছোঁ তাৰ পৰা এটা কথা দেখা গৈছে যে তেওঁ চাকৰি জইন কৰিছিলে 2008ত কনিষ্ঠ সহায়ক হিচাপে 2013 চনত গুৱাহাটী আহিছিলে গুৱাহাটীত পষ্টিং হৈছে আৰু 13 চনৰ পিছত আজিলৈকে এই 10 বছৰত তেওঁ যিখিনি বৰ্তমান আমাৰ হাতত পৰা যিখিনি ডকুমেণ্ট তাৰ পৰা দেখা গৈছে যে 6 কোটিতকৈ বেছি টকাৰ সম্পত্তিত তেওঁ ইনভেষ্ট কৰিছে এজন কনিষ্ঠ সহায়কে ইমানখিনি টকা পালে ক'ৰ পৰা তাৰমানে এই জালিয়াতি চক্ৰটো কিমান ভয়ংকৰ আৰু কিমান বিয়পি পৰিছে মূলতঃ এই দুই দালাল জড়িত আছে গুৱাহাটীৰ মাটিৰ লেনদেনৰ পৰ্বত দীৰ্ঘদিনে চলাই আহিছিল এটা কুখ্যাত বেহা অৰ্থাৎ আপোনাৰ মোৰ বা নিৰ্দিষ্ট সেই গৰাকীৰ নিশাটোৰ ভিতৰত সলনি হয় মাটিৰ নামজাৰি আৰু সেই চক্ৰটোৱে নিশাৰ অন্ধকাৰতে তেখেতসকলে অইন ব্যক্তিৰ নামত কৰি দিয়ে মাটিৰ নামজাৰি আৰু তেনেদৰে সংগ্ৰহ কৰি আহিছে নিতৌ লাখ লাখ কোটি কোটি টকা একমাত্ৰ এয়া সম্ভৱ হৈ উঠিছিল চৰকাৰী বিষয়া কৰ্মচাৰীৰ সহযোগ ফলস্বৰূপে আৰু যি সহযোগ কৰা সেই উপপঞ্জীয়ক ইতিমধ্যেই জালত পৰিছে আৰক্ষীৰ নিতুল দাস নামৰ এইগৰাকী উপপঞ্জীয়কেই দীৰ্ঘদিনে চলাই আহিছিল বেহা অৱশ্যে কেতিয়াৰ পৰা চলাই আহিছিল এই বেহা তাৰ কোনো সঠিক উত্তৰ নাই সমান্তৰালভাৱে তাপস চৌধুৰী নামৰ দালালটোও জড়িত এই মাটি নামজাৰি পৰ্বত বশিষ্ঠ আৰক্ষীত ৰুজু হোৱা এটা গোচৰৰ পিছতে বহলৈ আহিছে এই সমগ্ৰ তথ্য পূৰ্বৰ গৰাকীৰ নামত থকা মাটি 1992 চনতে সলনি কৰিছিল এই দুই দালালে আৰু যাৰ ফলস্বৰূপে নতুন গৰাকীৰ নাম অহাৰ পিছতে হতবাক হৈ পৰিছিল পৰিয়ালটোৱে অচৰ চাপিছিল আৰক্ষীৰ আৰু তাৰ পিছতে আৰম্ভ হৈছিল এই অভিযান এই সমগ্ৰ চক্ৰ পৰ্বটোত তেওঁলোকে ব্যৱহাৰ কৰিছিল কেইটামান বিশেষ ব্যৱস্থা এটা আছিলে উত্তৰাধিকাৰী অৰ্থাৎ উত্তৰাধিকাৰী যদি দুৰ্বল হয় তেনে পৰিয়ালৰ ক্ষেত্ৰত তেখেতসকলে অতি সহজে আন ব্যক্তিৰ নামত মাটিৰ নামজাৰি কৰিছিল বিপৰীতে গুৱা চেলডিত প্ৰস্তুত কৰিও এক নতুন ধাৰাৰ সৃষ্টি কৰিছিল অৰ্থাৎ যি সময়ত কম্পিউটাৰ ব্যৱহাৰ হোৱা নাছিল 1998 চন তাৰ পূৰ্বৰ কিছুমান চেলডিত প্ৰস্তুত কৰি সেই ধৰণেও গৰাকীৰ নাম সলনি কৰিছিল মাটি নামজাৰিৰ ক্ষেত্ৰত অন্যতম মাধ্যম হিচাপে লৈছিল তেখেতসকলে কমিছন অৰ্থাৎ সেই কমিছনৰ ব্যৱস্থাৰ জৰিয়তেও সলনি কৰিছিল গৰাকীৰ নাম এনে বহু ব্যৱস্থা পদ্ধতি অৱলম্বন কৰি এই বৃহৎ চক্ৰটোৱে দীৰ্ঘদিনে চলাই আহিছিল লুণ্ঠন উল্লেখ কৰিব পাৰি যে এই চক্ৰটোৰ লগত ইতিমধ্যে আৰক্ষীয়ে সন্দেহ কৰিছে যে ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লগতে সমান্তৰালভাৱে অধিবক্তাও জড়িত আছে এতিয়া আৰক্ষীয়ে ভুক্তভোগী তথা সৰ্বসাধাৰণ ৰাইজলৈ জনাইছে এক বিশেষ আহ্বান যদি শেহতীয়াকৈ তেওঁলোকৰ পৰিয়ালত এই ধৰণৰ ঘটনা সংঘটিত হৈছে তেতিয়াহ'লে অচিৰেই ওচৰৰ থানাখনৰ সৈতে যোগাযোগ স্থাপন কৰক পূৰ্বে কোনোদিনে আচলতে কল্পনা নকৰা এই ঘটনা পোহৰলৈ অহাৰ পিছতে এতিয়া তবত মানিছে তদন্তকাৰী আৰক্ষীয়েও দীৰ্ঘদিনে চলাই অহা এই ব্যৱস্থাৰ বিৰুদ্ধে এতিয়া মহানগৰ আৰক্ষীয়ে কিদৰে যুঁজ আৰম্ভ কৰিব সেয়াও হৈ পৰিছে এক ডাঙৰ বিষয় যি
দুই তিনিগৰাকী এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ হৈছে, সেয়াই শেষ নহয়। আৰক্ষীৰ সন্দেহ এই চক্ৰৰ তালিকা হ'ব দীঘলীয়া। ইণ্টাৰগেশ্যনত যিখিনি আমাৰ সন্মুখলৈ আহিছে, এনেকুৱা বহুকেইটা চক্ৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত বৰ্তমান সক্ৰিয় হৈ আছে, যাৰ তথ্য পুলিচৰ হাতত বৰ্তমান পৰিছে। এয়া মাথোন অভিযানৰ এক আৰম্ভণি বুলিহে মন্তব্য কৰে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীয়ে। আজি মহাবীৰ লাচিত দিৱস আৰু 401 সংখ্যক জয়ন্তীত জাতিৰ মহানায়কগৰাকী সৰিছে ৰাজ্যবাসীয়ে। ভাৰতীয় জনতা যুৱ মৰ্চা অসম প্ৰদেশৰ উদ্যোগত লাচিত দিৱসৰ এক কাৰ্যসূচী উদযাপন। দীঘলী পুখুৰীৰ ৱাৰ মেমৰিয়েলত থকা লাচিতৰ প্ৰতিমূৰ্তিত 181 বন্তি প্ৰজ্বলন কৰিছে বিজেপিৰ যুৱ মৰ্চাই। বীৰ লাচিতলৈ জনোৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটিত উপস্থিত থাকে বিজেপি যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংশু অংকু বৰুৱা, লগতে সম্পাদক ত্ৰিদীপ জ্যোতি মৰাণ। খনত এই বীৰ যোদ্ধা আমাৰ লাচিত বৰফুকনক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। আৰু আপোনালোক সকলোৱে জানে যে ভাৰতবৰ্ষৰ ইতিহাস কেতিয়া গোলামীৰ ইতিহাস নহয়, ভাৰতবৰ্ষৰ ইতিহাস হৈছে এক যোদ্ধাৰ ইতিহাস, এক বিজয়ৰ ইতিহাস। গতিকে এই যি যুদ্ধ ইতিহাসৰ অন্যতম সাক্ষী আছিলে আমাৰ বীৰ লাচিত ফুকন। আৰু লাচিত বৰফুকন প্ৰত্যেকজন যুৱ প্ৰজন্মৰে আদৰ্শ হোৱা উচিত আৰু প্ৰত্যেকজন যুৱ প্ৰজন্মৰ জনাৰ খুব তেওঁৰ বিষয়ে জনাৰ খুব প্ৰয়োজনীয়তা আছে। সেই উদ্দেশ্যে আমি আজি লাচিত দিৱসৰ লগত সংগতি ৰাখি আজি আমি ইয়াত যুৱ মৰ্চাৰ ৰাজ্যিক যুৱ মৰ্চাৰ উদ্যোগত, লগতে গুৱাহাটী মহানগৰ জিলা যুৱ মৰ্চাৰ সহযোগত আমি আজি লাচিত ইয়াত আহি 101 চাকি প্ৰজ্বলন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ। আৰু শিৱসাগৰৰ আটাচুৰ উদ্যোগত লাচিত দিৱসৰ কাৰ্যসূচী উদযাপন কৰা হৈছে। লাচিত দিৱসৰ লগত সংগতি ৰাখি আটাচুৰ শিৱসাগৰ মহকুমা সমিতিয়ে চহৰখনত সমন্বয় যাত্ৰা উলিওৱাৰ লগতে বন্তি প্ৰজ্বলন কৰি বীৰ লাচিত বৰফুকনক স্মৰণ কৰে। জাতীয় বীৰজনাৰ 401 সংখ্যক জন্ম জয়ন্তীত আটাচুৰ উদ্যোগত সমন্বয়ৰ শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠীৰ অংশগ্ৰহণ। গোটেই সমগ্ৰ অসমজুৰি আমি মহাবীৰ লাচিত বৰফুকনক আমি সকলোৱে সোঁৱৰোঁ। আৰু সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি আমি সদৌ টাইম ছাত্ৰ সন্থাৰ আমাৰ শিৱসাগৰ মহকুমা সমিতিয়ে আজি এদিনীয়া বনাঢ্য কাৰ্যসূচীৰে লাচিত দিৱস উদযাপন কৰিছিলে। এই সমন্বয় শোভাযাত্ৰাত শিৱসাগৰ জিলাখনৰ বিভিন্ন জাতি ধৰ্মৰ বৰ্ণ নিৰ্বিশেষে বিভিন্ন জাতীয় জনগোষ্ঠীয় ৰাইজে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। আৰু আজিৰ এই দিনটোতে, পবিত্ৰ এই দিনটোতে আমি মহাবীৰজনক আচলতে শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু সমগ্ৰ অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে মহাবীৰজনৰ যি আদৰ্শ আছে, মহাবীৰজনৰ যি বীৰত্ব আছে, এই কথাবোৰ আগবাঢ়ি লৈ পেলাই আমি উঠি অহা প্ৰজন্ম আমি সকলোৱে যাতে আগবাঢ়ি যাব লাগিব। ইয়াৰ সৈতে সময় হ'ল বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।